এইফালে ৰাতিপুৱা খাবৰ কাৰণে এইফালে পুৰি বনাই আছোঁ আৰু লগতে এইটো চাইডে বহুত দিনৰ মূৰত আজি বোলো এইয়া আলু বিলাহী এনেকৈ থুথপীয়া জোল বনাইছোঁ বনাই হৈ গ'ল লাষ্ট খালি এইখনহে আছে এইফালে পুৰি ৰেডি হৈ গ'ল সদায় খোৱাতকৈ মাজে সময়ে জুতিটো অকণমান বেলেগ হ'লে খায়ো ভাল লাগে আজি একে চিম্পুলকৈ আলু জোল অকণমান বনালোঁ একদম মা মছলা নিদিয়াকৈ অকণমান খালি পাঁচ ফুৰণ দিছোঁ আৰু জলকীয়া দি পেলাই এনেকৈ চিম্পুলকৈ বনালোঁ আৰু পুৰি লগতে অকণমান আচাৰ আলু বিলাহী জোল অকণ ল'লোঁ আৰু লগতে লাল চাহ একাপ এনেকৈয়ে একদম আজি চিম্পুলকৈ বনালোঁ এতিয়া পতাপট খাই লওঁ খাই মেলি লৈ পেলাই তাৰপিছতে লগ পাই আছোঁ হাই ভ্ৰান গুড মৰ্ণিং ৱেলকম বেক টু মাই চেনেল আজি হৈ গ'ল এইফালে দেওবাৰ আৰু টিকলিকতে খাই বৈ লৈ পেলাই বজাৰলৈ গ'ল আৰু মোক দেওবাৰ বুলি ব্লগ এটা ষ্টাৰ্ট কৰি লৈছোঁ দিনটো ক্ৰিকেট কৰোঁ মেলি ব্লগটো সম্পূৰ্ণ শেষলৈকে চাই থাকিলে গম পাই থাকিব টিকলিক আৰু দুইটা গ'ল বজাৰলৈ আৰু অম্বিতাও এই জাষ্ট সি মানে আৰ্ট স্কুললৈ ওলাই গৈছে আৰু মানে দৌৰা দৌৰি হৈ আছিলে যে কাৰণে ব্লগ ষ্টাৰ্ট কৰিবলৈ টাইমেই পোৱা নাইকিয়া এতিয়াহে মানে কৰিছোঁ এফালে অলৰেডি এঘাৰটা চাৰে এঘাৰটা বাজিবলৈ হ'ল এনেকুৱা ৰ'দ দিছে বাৰু আমাৰ ইয়াত সেই ভাগৱত পাত হ'ব বুলি কৈছিলোঁ যে সেইটো চাইডে এইফালে পেণ্ডেলৰ গম পাইছে চাগে এইফালে পেণ্ডেলৰ কাম মানে চলি আছে আৰু একে ঘৰৰ সন্মুখতে নহয় আৰু এইফালে আজি হেৰি ৰাইজৰ মানে কিবা আলোচনা আছে নেকি চাগে ভাগৱত পাঠৰ তাকে পাপাও গ'ল তালৈ কোনোৱে নাইকিয়া আৰু এইফালে ময়ো জাষ্ট কাম বন কৰি মেলি লৈ আজৰি হৈছোঁ আৰু এইফালে কেকৰ অৰ্ডাৰ এটা আছে কেটো মানে তাকে পতাপট বনাই কৰি লওঁগৈ আগতীয়াকৈ মানে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ নহ'লে থাকিলে থাকিয়ে যায়গৈ নহয় আৰু এনেকুৱা ৰ'দ দিছে নহয় বাপৰে সেইটো চাইদে আৰু কোন সময়ত মানে বতৰটো ডাঙৰ ধৰিব নাই বৰষুণ পৰে নাই বৰষুণ দিছে মানে একদম গপ গপনটো এনেকুৱা উঠাইছে এইবাৰ যে গৰম কেনেকুৱা দিব চাবচোন আৰু এইফালে এতিয়া পটককৈ ময়ো ভিতৰলৈ যাওঁ এওঁলোক বজাৰৰ পৰা আহি পাই মানে তেতিয়ালৈকে মই কেকটো মানে বেককৈ লওঁ কেকটো আজি নিনিয়ে কাইলৈ নিব তথাপিতো এতিয়া বেক কৰি থৈ দিলে তেতিয়া আবেলি মানে তেতিয়া মানে আইচিং কৰিব পাৰি মোৰ আৰু তেনেকৈয়ে মানে কাম বনৰ মাজতে মানে আৰু বেক্ৰী কামটো মিলাই থাকোঁ আৰু কেকৰ বেটাৰটো এইফালে ৰেডিকৈ ল'লোঁ আৰু জোখমাখ কৰি দেখাই থকা নাই আৰু বহুত দীঘল হৈ হৈ গৈ থাকে যে এইফালে বেটাৰটো ৰেডি হৈ গ'ল আৰু এইফালে বেটাৰটো বনাওঁ মানে তেতিয়ালৈকে মই কেকিনটো অকণমান ৰিফাইন তেল অকণমান দি পেলাই গ্ৰীজকৈ লৈছিলোঁ আৰু তলত মোৰ প্ৰায় ভিডিঅ'বিলাকত দেখিয়ে থাকে তলত কোনো মই পেপাৰ চেপাৰ ইউজ নকৰোঁ পতাপত মই এতিয়া ট্ৰাঞ্চফাৰ কৰি লওঁ আৰু এইফালে বেটাৰটো বনাওঁ মানে তেতিয়ালৈকে মই দহ মিনিটমানৰ কাৰণে প্ৰেছাৰ কুকাৰটোক ৰিহিট কৰিয়ে লৈছিলোঁ এতিয়া মই ত্ৰিছৰ পৰা পঁয়ত্ৰিছ মিনিটমানৰ সময়ৰ কাৰণে কেকটো বেক হ'বলৈ দিম কেতিয়াবা মানে কি দহ পোন্ধৰ মিনিট অকণমান বেছিকৈও লাগিব পাৰে এতিয়া পতাপত কেকটো বেক হৈ লওঁ কেকটো বেক হ'বলৈ দি পেলাই আহি পেলাই আগফালে বহি আছোঁ কোনো নাই যে ঘৰত অকলে অকলে মানে কিবা কিবি মোমো মামাৰ নিচিনা লাগিছে এনেই টিকলি থাকিলেতো একদম পূৰা ভাল লাগি থাকে কোনোবা সময়ত ভালো লাগে কোনোবা সময়ত মানে খং উঠি যায় একদম মানে বেছি জোখতকৈ হাল্লা কৰে যে এতিয়ালৈকে বজাৰৰ পৰা আহি পোৱাহিয়ে নাইকিয়া অম্বিতা আৰ্ট স্কুল জাষ্ট অলপ আগত গৈছেহে তাৰ দুটা ডেৰটা দুটালৈ ছুটী হয় আৰু পাপাও এইফালে নামঘৰৰ পৰা আহিয়ে পোৱাহি নাইকিয়া আৰু ভাত পানীনো কি বনাম আৰু বজাৰৰ পৰা কিনো আনে গমো নাপাওঁ সেইটো কাৰণে মানে একো যা যোগাৰ কৰিব পৰা নাই সেইকাৰণে আহি পেলাই কি কৰিব এনেই আগফালে বহি পেলাই ৰিলচ দুটা মানেকৈ চাই আছিলোঁ আৰু ভিডিঅ' দুটা মানেকৈ চালোঁ তে এওঁলোক আহি কৰি লওক বজাৰৰ পৰা তাৰপিছত গীকত আনে মেলি তাৰপিছতহে বনাম আৰু সেইকাৰণে বোলো বহি আছোঁ এনেই আৰু ভিডিঅ'টোকে এডিট কৰোঁ আৰু ভিডিঅ'বিলাক মানে কি বনাবলৈ কৰিবলৈ মন নাযায় সেই আগত কেইবাটাও ভিডিঅ'ত কৈছোৱেই তথাপিতো আৰু মানে নিজৰ যিহেতু ইমান দুবছৰ জাৰ্ণি এটা কৰি আছোঁ আপোনালোকৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি আছোঁ সেইটো কাৰণে নিজৰ মেমৰি হিচাপে ভিডিঅ'বোৰ থাকক আৰু নিজৰ কাম কিছুমান নিজৰ ভাল লগা কিছুমান মেমৰিবোৰ কেতিয়াবা ইন ফিউচাৰ মানে চাব পৰা যাব যে সেইটো কাৰণে কৰি থাকোঁ আৰু টিকলি আহিলা কি আনিলা সি কি আনিছে ন সি কি আনি গৰমৰ ভিতৰলৈ গৰম লগা নাই দেখিলি বজাৰত দিয়া মই লক্ষ্মী নকটালে দিয়া দিয়া দেৱালীত এয়া যুঁজ খাই খাই ফুটাই থাকিলেই হ'ল ন ফেন অকণ দি বহাগৈ যোৱা এই ফেনখন দিলেও অকণ বহা বহুত গৰম যে যোৱা যোৱা এইবিলাক বজাৰ চজাৰ লৈ আহিছে পটককৈ যাওঁ সামৰি কৰি লওঁগৈ পটককৈ যাওঁ বজাৰ চজাবোৰ সামৰি কৰি লওঁগৈ বনাবলৈ লওঁগৈ এইফালে এই বাৰটা বাজিবলৈ হৈ গ'ল নহয় এইফালে একদম গৰমো কেনেকুৱা দিছে পটককৈ টিকলিকৈ কি আনিছে খোৱা বস্তু চিপ্ছ ফেনখন দি দিওঁ গৰম লগা নাই তোমাৰ বজাৰত কেনেকুৱা গৰম টিকলি বহুত গৰম গোটেইখিনি মাংস ধুই পখালি ল'লোঁ আৰু গৰম যে গোন্ধাই যাব এইটো কাৰণে আগেয়ে মাংসখিনি ধুই পখালি লৈছোঁ আৰু এইফালে টিকলি কৰা লিভাৰ পাকজতী অকণ আনিছে আৰু এইফালে পৰ্ক অকণমান আনিছে চব অকণ অকণ আনিছে এইফালে পাপাই যিহেতু এই মাংস নাখায় যে সেইকাৰণে পাপাই কাৰণে এইফালে ফুল মাছ এটা আনিছে আৰু এইফালে ৰাজাৰ মাংস তাকে গোটেইবিলাক ধুই পখালি লৈছোঁ এতিয়া তাকে অকণ অকণকৈ এইফালে বনাবলৈ আৰম্ভ কৰোঁ আৰু এইফালে শাক পাচলি সামৰাই নাইকিয়া সেইখিনি এতিয়া লাহে লাহে উলিয়াব লাগিব আৰু ধনিয়াকেইটাৰ লগত থৈ লওঁ এইফালে মাছৰ তৰকাৰী কাৰণে জিকা অলপ ভাজি আছোঁ আৰু এইটো ছাইডে এইফালে টিকলিকৰ কাৰণে লিভাৰ বাকচস্থলী ফ্ৰাই কৰি আছোঁ এইফালে মাছ ফ্ৰাই হৈ গ'ল আৰু এইফালে অকণমান পৰ্ক আজি অকণমান গ্ৰেভি বনাইছোঁ সদায় ডেৰে ফেৰে খাই থকা হৈ যায় অকণমান গ্ৰেভি বনাইছোঁ আৰু গৰমৰ কাৰণে এইফালে দাইলত আজি নেমু দি লৈছোঁ নেমু টেঙা দিয়া দাইল এইখিনি হৈছেহি ভাজি পেলাই আৰু লাষ্ট এতিয়া জাষ্ট এইফালে লিভাৰ বাকচলীকণ টিকলিকৰ হ'বলৈ আছে তেতিয়ালৈকে বোলে অকণমান তৰমুজ অকণ আছে অকণ কাটি দিওঁ বোলো খাব পাৰিব পটককৈ অকণ কাটি লওঁ ভাত বনাই পেলাই হৈ গ'ল কাই টিকলি কওক পটককৈ বোলো গাটো ধুবলৈ দিছোঁ কাইলৈ থাকি আকৌ পৰহাৰ পৰা স্কুল হ'বই যে সেইকাৰণে পটককৈ গাটো ধুই ল'বলৈ দিছোঁ আৰু বাইদেউ আহি পোৱাহি নাহে যে সি আহিলে তাৰপিছতে ভাত খাম আৰু তাইও বাৰু ধুই ধুই কৰি আহি পেলাই মোৰো এইফালে হৈ আছে সেই খাই যে মাছৰ তৰকাৰীকণ হ'বলৈ বাকী আছে আৰু এইফালে ভাত পানী চব হৈ এনেকুৱা গৰম লাগিছে নহয় বাকী চাওঁ সেইটো কি খাবা এতিয়া গা চা ধুই চাওঁ চুলিকেইডাল চাওঁ চাওঁ এইফালে টিকলিকে আজি নিজে গা পা ধুলে ন চুলিকেইডাল আচুৰি নল'লা চাওঁ আজি এইফালে চাওঁ আজি টিকলিক পূৰা ল'ৰাবী গৈছেগৈ ন এইফালে ডলফিনটো দুদিনমান পূৰা খেলিলে আৰু এতিয়া এইফালে এইটো এনেকৈয়ে পৰি আছে এই নতুন বস্তু কিবা এটা আনিলে তেনেকুৱা আৰু প্ৰথম দুদিনমান খুব খেলিব আৰু এতিয়া এইটো এনেকৈ অকলশৰীয়াকৈ এইফালে পেলাই থৈ দিছে আৰু এতিয়া তাই ক'ত যাব এইফালে চবকে খুৱাই বোৱাই লৈ পেলাই এতিয়া মই ভাতকেইটা খাবলৈ লৈছোঁ আৰু মানে ভাত খোৱাৰ পিছত বাচন চাচন ধুবলৈ একদম পূৰা এলাহ লাগি যায় যে সেইকাৰণে চবকে বাঢ়ি কৰি দি কৰি লৈ তাৰপিছত একদম গোটেই বাচনখিনি মানে ধুই পখালি লৈ তাৰপিছত লাষ্টত আৰু মানে ভাতকেইটা খাওঁ আৰু নহ'লে খাই ল'লে একদম এলাহেলা লাগে যে হাত তেনেকুৱা কৰোঁ আৰু মোৰ নিচিনা তেনেকুৱা কোনে কোনে কৰোৱে ক'বচোন দেই পটককৈ মই ভাতকেইটা খাই লওঁ আৰু অথনি যে কেকটো ব্ৰেককৈ থৈছিলোঁ সেইটোও আইচিং কৰিবলৈ আছে গৰম দিনকেইটা আহিলে যে এনেকুৱা এলাহ লাগে নহয় ঠাণ্ডা দিনকেইটাই ভাল লাগে মই একদম আগতে গৰম দিন ভাল পাইছিলোঁ কিন্তু আকৌ এনেকুৱা গৰমো নপৰিছিলে যে এতিয়া মানে গৰমটো একদম সহ্য নহয় একদম আৰু গোটেই বডিটো মানে ডিহাইড্ৰেশ্যন কৰি দিয়েগৈ গৈ পেলাই উহ মই পটককৈ ভাতকেইটা খাই লওঁ একদম বেয়া গৰম উঠিছে ফেনখন চলাই লৈছোঁ নহ'লে ফেনখন চলাই থাকিলে মানে কথাবোৰ মানে শুনা পোৱা নাযায় যে এইটো কথা ফেনখন মদকৈ দিছিলোঁ খাই লওঁ খাই মেলি লৈ পেলাই লগতে কেকটো আইচিং কৰোঁনে অকণ জিৰা সতাই কৰোঁ আৰু কৰি থাকিম আৰু এটা ডিজাইনটোহে লাষ্টত দেখাম আৰু আইচিং কৰি থকা নিদেকৰ বোলে জাষ্ট ভাতকেইটা খাই পেলাই আহিছোঁ একদম এনেকুৱা ভাগৰ লাগিছে নহয় তাতে মানে গৰম দিনটো আহিলে মানে ভাতকেইটা খাই লোৱাৰ লগে লগে একদম পূৰা এলাহে লাহে তাকে অকণমান জিৰাই সতাই ল'ম লৈ পেলাই তাৰপিছত তাকে আবেলি লগ পাইছে সন্ধিয়া এইফালে ধূলা চাকি দি লৈ পেলাই ল'ৰাখিনি কেকটো বনাবলৈ থাকিল যে বনোৱাই নহ'লে তাকে বোলো চাহ তাহ এটাত দি কৰি লওঁ আৰু সন্ধিয়াৰ মানে হোৱাৰ লগে লগে কিবা এটা মানে বেলেগ খাবলৈ মন যায় থাকে বোলো মুড়ি কেইটামান আছে তাকে অকণমান বেলেগ কিবাকিবি পিয়াঁচিয়াচ অকণ সানি কৰি লৈ পেলাই কাটি কুটি যা যোগাৰ কৰি দিওঁ তাকে সেইফালে সেই মুড়িকেইটা লৈ লৈছোঁ আৰু বাকী কি ক'ত দিওঁ বুলি ককণমান দেখাই আছোঁ সন্ধিয়া সময়ত মানে কিবা এটা এটা খাবলৈ মন যায় যে সেইটো কাৰণে বোলো টিকলিকৈ উৎপাত লগাই আছে কালি বনাই দিছিলোঁ কালি ভিডিঅ' কৰা নহ'লে তাকে বোলে এতিয়া বনাইছোঁ এতিয়া লগতে অকণমান দেখাই দিওঁ এইফালে মুড়ি চুৰি যা যোগাৰ কৰি লৈছোঁ আৰু এইফালে টিকলিক তেল চেল দি থোৱা আছে সানিব লাগিব টিকলি জলকীয়া আছে চাই ল'বা আকৌ ভালকৈ টিকলিকে একদম মানে বনাবলৈ লৈছোঁহে উৎপাত কৰি আছে ন হে মই পটককৈ বনাই ৰেডিকৈ লওঁ তাৰপিছত দি আছোঁ হ'ব এইফালে কি চাই আছা তুমি ভেবেলা মই দি আছোঁ ৰ'বা এইখিনি নিমখ চিমখ সানিকৈ ল'বলৈ দিয়া এইফালে ইয়াতে পিঁয়াজ জলকীয়া তাৰপিছতে কেঁচা মিঠাতেল ধনিয়া অকণমান নেমু চেপি পেলাই লৈছোঁ আজি আলু দিয়া নাই আৰু এনেকেই বনাইছোঁ আৰু অকণমান এচামুচমান এই তেতেলী মিঠাতেলী আচাৰ আছিলে যে এইখিনি দিলোঁ সেইখিনি পটককৈ মই মিক্সকৈ ল'ম আৰু অথনি সেই কেকটো বনাম বুলি কৈছিলোঁ যে এইটো বেককৈ থোৱাতে আছে এইটোও আইচিং কৰিব লাগিব এইফালে অলৰেডি ছটা মাজিবলৈ হৈ গ'ল এতিয়া মই এইখিনি পতাপ পট বনাই কৰি লৈ ইহঁতক খাবলৈ কৰিবলৈ দি লওঁ এইফালে মোৰ মুড়ি ৰেডি হৈ গ'ল চানা টানা দিয়া না এনেকৈ চিম্পুলকৈ বনাইছোঁ এচামুচ খাই চাইছিলোঁ যে এনেকুৱা মানে জ্বলা লৈছে নহয় কেঁচা মিঠাতেল দিছোঁ যে সেইটো কাৰণে চৰ্দি তৰ্দিত মানে একদম পূৰা ভাত হৈ যাব তাকে পটককৈ খাই লওঁ ডিগলি ঘৰ দিগ কৰি লওঁগৈ তাৰপিছতে এইটো কেকটো আছে যে গোটেইখিনি যাযোগাৰ কৰি আহিছোঁ খালী পটকত আইচিং কৰিম হৈ যাব ক্ৰীম চিমো বি মানে বিধ কৰি থৈ দিলোঁ আঁহেনি ভাত খাই পেলাই বনাম বুলি ভাবিছিলোঁ কিন্তু এলাহ লাগিল যে তেতিয়া আৰু মানে শুই থাকিলোঁ বনোৱাই নহ'লগৈ আৰু তেওঁ পটককৈ মই সিহঁতক খাবলৈ গ'বলৈ দি লওঁ তাৰপিছত তেতিয়াহে এইকণ খাই ল'ব পালেহে মানে টিকলিকৈ পুহিব নহ'লে তাই মানে অসম দিয়াৰ পৰা ধূনা দিবলৈ লোৱা বা তেতিয়া আকৌ উৎপাত ঘূৰি আছে বোলে তাইক বনাই দিবও লাগে বনাই দিব লাগে তেওঁ পটককৈ দি লওঁ তাৰপিছতহে লাহেকৈ আকৌ চাহ খালোঁ চাহখন খাই লৈ পেলাই পতাপত এইফালে কেকটো বনাবলৈ লাগি গৈছোঁ নহ'লে এলাহতে থাকিতে থাকিতে থাকিয়ে যায়গৈ গৈ আৰু আজি কেকটো মই হাৰ্ডশ্বেপৰ বনাবলৈ লৈছোঁ ৰাউণ্ড মানে ৰাউণ্ড কেকৰ ম'লতে মই কেক বনাই পেলাই কেনেকৈ ইয়াৰ ৰেচিপিটো পিছৰ কেতিয়াবা দিম বাৰু তে মই পতাপত কে'কটো আইচিং কৰি আছোঁ আইচিং কৰা ভিডিঅ' দেখা নাইকিয়া ফাষ্ট ফৰৱাৰ্ড কৰি পেলাই অকণ অকণ দেখাই দিছোঁ গোটেইবোৰ দেখুৱাবলৈ গ'লে ভিডিঅ'ত দীঘল হৈ গৈ থাকে যে আৰু ৰাউণ্ড মানে কেকৰ যোনটো ম'ল থাকে সেইটোতো মানে কেনেকৈ হাৰ্ডশ্বেপৰ কে'ক বনাব পাৰি আৰু ইয়াৰ ৰেচিপিটো লাগে যদি ক'ব মই কেতিয়াবা নিশ্চয় মানে দিম এতিয়া মই ডিজাইনটো কমপ্লিট কৰি লওঁ কৰি মেলি লৈ লাষ্টত ফাইনেল ডিজাইনটো দেখাই আছো এইফালে মোৰ কেকটো ৰেডি হৈ গ'ল আৰু এইবাৰ আৰ ওৱান নোজালেৰে মানে অকণ নতুন ডিজাইন এটা ট্ৰাই কৰিছোঁ আপোনালোকে কেনেকুৱা লাগিছে ক'বচোন দেই আৰু ইয়াত কমপ্লিট কৰিবলৈ আছেই কিন্তু এইখিনি মই কাইলৈহে কৰিম আৰু এইফালে কেকটো অলৰেডি বনাই হৈ গ'ল এই এফালে আৰু অলপ মানে কাম আছে সেইখিনি কাইলৈ ৰাতিপুৱাহে কৰিম আৰু ইয়াত যেনে ছুগাৰ বিট আৰু হেপী বাৰ্থডেখিনি কাইলৈ লিখি কৰি দিম এতিয়া মানে লিখি কৰি দিলে আখৰবোৰ ফেড হৈ যাব যে আৰু তাতে ছুগাৰ বিটবোৰ দি দিলে ফ্ৰিজত থোৱাৰ লগে লগে মেল্ট হৈ যাব যে সেইকাৰণে কাইলৈ যেতিয়া কেকটো দিয়া সময়ত তেতিয়া দিম আৰু লগতে এইফালে ভাতো বহাই দিছোঁ এইফালে অলৰেডি আন্তা বাজিবলৈ হৈ গ'ল আৰু মই কেকটো ঠাণ্ডা হ'বলৈ দি লওঁ আৰু এইবাৰ মানে ফাৰ্ষ্ট মানে ফাৰ্ষ্ট টাইম চৰ্টছত দেখি থাকোঁ এইবাৰ মানে আৰু আন নজলে যোনটো যেনেকৈ আমি ৰ'জেট বনাওঁ যে সেইটো নজলেৰে মানে নতুন ডিজাইন এটা দিবলৈ মানে চেষ্টা কৰিছোঁ তাকে মানে বনাব পাৰিছোঁ আৰু এবাৰ দুবাৰ ট্ৰাই কৰিলে চাগে আৰু মানে ইম্প্ৰুভ হ'ব চাগে কেকটো ঠাণ্ডা হয় মানে কেকটো ৰাতিপুৱা নিব বুলি ক'লে যে সেইকাৰণে ডিজাইনখিনি গোটেইখিনি কমপ্লিট নকৰিলোঁ আৰু সেইকাৰণে মানে ইমান উৎপাতকৈও বনাই থকা নাই আৰু এইফালে টিকলিকৰ পঢ়িবলৈ আহিছিলোঁ পঢ়ি আছে নে কি কৰি আছে মই গম পোৱা নাই এইফালে কটকট ভাতৰ যা যোগাৰ কৰোঁ আৰু সেইটো চাইডে চাহ তাহ খোৱা বাচন বৰ্তন তাৰপিছতে আকৌ কেক চেক বনোৱা কিমানখিনি বস্তুবিলাক সেচি মেচি হৈ যায় সেইবিলাক ধুবলৈ পঢ়াবলৈ মানে ধুবলৈ কৰিবলৈ আছে এতিয়া মই আৰু একে কেকৰ সম্পূৰ্ণ ডিজাইনটো কাইলৈ ৰাতিপুৱাহে দেখাই আছোঁ ক্লিক পঢ়ি হৈ গ'ল কিমান জল্দি পঢ়ি হৈ গ'লে আজি এক্সাৰচাইজো কৰিলা পঢ়িলাও বা কি এক্সাৰচাইজ কৰিলা বা বহুত দেখোন ন টিকলিকে কাঢ়াতে শিকি আছে ন পাৰিছে দেই পাপাই শিকাই আছে ন টিকলিকক পুৰা ট্ৰেইনিং দি আছে ন হে আৰু এইফালে টিকলিকে কি খাই আছা তুমি কি খাইছা কেতিয়া গুটি গুটি টিকলিকে এইফালে খাই আছে নকুল দানা এইফালে শুই শুই এনেই মানুহজনী ক্ষীণ ওখ আৰু জল্দি ওখ হৈ যাবা ন এইফালে টিকলিকে কাৰ্টুন চাই চাই নকুল দানা খাই আছে শুই আছে চিন্তা কৰি আছে হেল্ল' গাইচ কি চিন্তা কৰিছে টিকলিক এইফালে এইটো কেকটো সম্পূৰ্ণ ডিজাইন হৈ গ'ল কালি কৈছিলোঁ যে দেখাবলৈ নহ'লে আৰু এইফালে দিনত এতিয়া ভালকৈ দি দিছোঁ হেপী বাৰ্থডেটো লিখা নাই আৰু তাকে ভাবিছে হেপী বাৰ্থডে লিখি দিওঁ নে টেগ লগাই দিওঁ আৰু টেগটো নলগাওঁতেই বোলো দেখাই কৰি লৈছোঁ আৰু নামটো নেদেখুৱাওঁ আৰু আৰু এইফালে আৰু এটা অৰ্ডাৰ আছে তাকে এইটো পতাপত আইচিং কৰোঁগৈ আৰু এইটোতো দেখাই লৈছোঁ আৰু এইটো সম্পূৰ্ণ হ'লে তাৰপিছত ইয়াৰ ডিজাইনটো মই দেখাই দিম বাৰু আৰু এইটো পতাপত এইটো মই ৰেডি কৰোঁ নিবলি আহি ৰখি আছে যে তাকে খালী নামটো লিখিবলৈ আছে নামটো লিখি দিম নে কি কৰোঁ তাকে ভাবি আছোঁ আৰু আৰু ডিজাইনটো কেনেকুৱা লাগিছে ক'ব দেই আৰু ইয়াৰ ডিজাইনটো মই অকণমান পিছত কেকটো আইচিং কৰি লওঁ তাৰপিছত দেখাই আছোঁ এইফালে নাম চাম লিখি পেলাই ৰেডি হৈ গ'ল টেগ লগাম বুলি ভাবিছিলোঁ কিন্তু টেগ নলগালোঁ আৰু ইফালে নাম চাম লিখি দিলোঁ আৰু ডিজাইনটোতো আপুনি দেখাই দিছিলোঁ পতাপতিয়া কেকটো লৈ যাওঁ ছেকেণ্ড কেকৰ ডিজাইনটো এইটো কমপ্লিট হৈ গ'ল আৰু এইটোতো এতিয়া অলপ চলপ কাম বাকী আছে যিহেতু কেকটো কাইলৈ নিব সেইটো কাৰণে ছুগাৰ বিধ দিয়া নাই হেপী বাৰ্থডেটো লিখা নাই আৰু লগতে ডিজাইনটোও দেখাই দিলোঁ আৰু কণ্টিনিউ ব্লগটো কালিৰ পৰা দীঘল হৈ গৈয়ে আছে যে কাৰণে বোলো ব্লগটো এনকৈ দিওঁ লগতে মানে যিখিনি বনালোঁ তাকে ডিজাইনটো দেখাই দিওঁ এইটো হাফ কেজিৰে হয় আৰু ইয়াৰ আগতো যোনটো বনাইছিলোঁ পিংক কালাৰ সেইটো হাফ কেজিৰে হয় এইখিনি কাম কাইলৈ মই ৰাতিপুৱা কৰিম আৰু এতিয়া লগতে ব্লগটো সামৰি দিওঁ পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই